নমস্কাৰ খুবই ধুনীয়া ৰিলছ এজনী হৈছে আমাৰ সুস্মিতা বাইদেউ ধুনীয়াকৈ সাজি কাচি ৰেডি হৈ আছে বৰ ধুনীয়া কাপোৰ এযোৰ পিন্ধি আছে তাই পদ্মিনী কেঁচা পাটৰ এযোৰ খুব ধুনীয়া ৰেডি কৰি থোৱা আছে ব্লেকত কেইবাটাও কালাৰত কৰি থোৱা আছে কাপোৰযোৰ আৰু ফিনিচিং খুব ধুনীয়া ব্লাউজ পিচটো এইটো হ'ব বাকী চাদৰখনৰ সোমাজটো এনেকৈ থাকিব গোটেই ফুল আচলটো এনেকৈ থাকিব খুব ধুনীয়া এযোৰা পদ্মিনী কেঁচা পাটৰ যোৰা এই ধুনীয়া জিৰা ল'ব বিচাৰিলে আমাৰ 700270 8933 নাম্বাৰটো যোগাযোগ কৰিবলৈ নাপাহৰিব